কবিতাৰ শিৰোনাম নাৰী তুমি মহান। কবি প্ৰিয়ংকা ৰাজখোৱা, আবৃত্তি গায়ত্ৰী দত্ত। নাৰী তুমি মহান, নাৰী তুমি সঁচাই মহান। তোমাৰ বুকুতেই সৃষ্টি হয় পৃথিৱীৰ যত আৱিষ্কাৰ। তুমি জগত জননী, তোমাৰ উমাল পৰশতে সাৰ পাই উঠে সমস্ত পৃথিৱী। তোমাৰ মাতৃত্বৰ মমতাৰ কোলাত নিৰাপদে নিন্দামগ্ন শিশুৱে পাৰ কৰে শৈশৱৰ প্ৰতিটো দিন। তোমাৰ মমতাময় আঁচলৰ ছায়ে আৱৰি ৰাখে প্ৰতিটো শিশুৰ জীৱন। তুমি সমস্ত দুখ কষ্ট সহিও সংগ্ৰাম কৰি যোৱা ভৱিষ্যত জীৱনৰ বাবে এই পুৰুষাশিত সমাজৰ অত্যাচাৰ তুমি নীৰৱে সহি কেনেকৈ পাৰ কৰা জীৱন। তুমি সঁচাই উজ্জয়িনী, তোমাৰ প্ৰেমৰ বান্ধোনেৰে আৱৰি ৰখা সমস্ত পৃথিৱীৰ পুৰুষ সন্তান। তুমি জীৱনদায়িনী, তোমাৰ অশ্ৰুৰ অঞ্জলিৰে পৰিপূৰ্ণ সমস্ত পৃথিৱী। ধন্যবাদ।